Hello everyone, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেইল ৱাৰ্ডাৰ, এক্সাইজ কনষ্টেবল, ফৰেষ্ট গাৰ্ড আদিৰ বাবে হৈ যোৱা এক্সামৰ এটি মেমৰি বেস কুৱেশ্যন পেপাৰ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। কামাখ্যা মন্দিৰ সিটুৱেটেড ইন কামাখ্যা মন্দিৰ ক'ত অৱস্থিত? এনসাৰ হ'ব কামাখ্যা মন্দিৰ নীলাচল পাহাৰত অৱস্থিত। এই কুৱেশ্যনটো মই ক্লাছত অলৰেডি কৰাইছো। নেক্সট কুৱেশ্যন, Sankardev born in শংকৰদেৱৰ জন্ম ক'ত হৈছিল? The correct answer হ'ব ইয়াৰে নগাঁও বৰদুৱাৰ আলিপুখুৰীত। মই মাধৱদেৱৰ জন্ম অলৰেডি কৰাইছো। মাধৱদেৱৰ জন্মৰ পঢ়ুৱাৰ সময়ত মই শংকৰদেৱৰ জন্মস্থান জন্ম কথাখিনি মই ডিসকাস কৰিছিলো, অলৰেডি আহি গৈছে এক্সামত। নেক্সট কুৱেশ্যন, কাৰেন্ট প্ৰেসিডেন্ট অফ আমেৰিকা, আমেৰিকাৰ বৰ্তমান ৰাষ্ট্ৰপতি। The correct answer হ'ব ইয়াৰে জে বিডেন। যেহেতু মই কারেন্ট এফেয়াৰৰ কুৱেশ্যন খুব কম কৰাইছো, তো এই কুৱেশ্যনটো মই কৰোৱা নাছিলো। নেক্সট কুৱেশ্যন, লোকটেক লেক লোকেটেড ইন, লোকটেক লেক ক'ত অৱস্থিত? লোকটেক লেক মণিপুৰত অৱস্থিত। কিমান বাৰ মই ডিসকাস কৰিছো এই কুৱেশ্যনটো অলৰেডি। যেতিয়া লেকৰ কথা হৈছিল মই ম্যাক্সিমাম টাইম মই মণিপুৰৰ অপচন দিছিলো আৰু লোকটেক লেকৰ বিষয়ে কথা কৈছিলোৱে। আৰু মণিপুৰৰ বিষয়ে মই আৰু এখন কৈছিলো, আৰু এটা কথা কৈছিলো যে কেইবুলো লামজাও নেশ্যনেল পাৰ্ক আছে মণিপুৰত। নেক্সট কুৱেশ্যন, The capital of Mizoram, মিজোৰামৰ ৰাজধানী। মিজোৰামৰ ৰাজধানী হৈছে আইজল। মিজোৰামৰ ৰাজধানী হৈছে আইজল। মেঘালয়ৰ শিলং, অৰুণাচলৰ ইটানগৰ, অসমৰ দিছপুৰ। নেক্সট কুৱেশ্যন, লাভলিনা বৰগোহাঁই এছ'চিয়েটেড উইথ, লাভলিনা বৰগোহাঁই কি খেলৰ লগত জড়িত? এইটো কুৱেশ্যনটো মই অলৰেডি কৰাইছো। লাভলিনা বৰগোহাঁই বক্সিঙৰ লগত জড়িত। এনেকুৱা ধৰণৰ স্পৰ্টছ ৰিলেটেড মই বহুত কুৱেশ্যন অলৰেডি কৰাইছো, আপোনালোকৰ কাৰণে দিছিলো মই। বজৰং পুনিয়া কিহৰ লগত জড়িত? নেক্সট কুৱেশ্যন, দ্য কেপিটেল অফ সৌদি আৰব, সৌদি আৰবৰ ৰাজধানী কি? সৌদি আৰবৰ ৰাজধানী হৈছে ৰিয়াদ। উইচ অফ দ্য ফলোইং চিটি নিয়াৰ বৰাক ৰিভাৰ, বৰাক নদীৰ পাৰত কোনখন চহৰ অৱস্থিত? বৰাক নদীৰ পাৰত শিলচৰ চহৰ অৱস্থিত। নেক্সট কুৱেশ্যন, ফাৰ্ষ্ট ওমেন চিফ মিনিষ্টাৰ অফ আসাম, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন? এই কুৱেশ্যনটো মই অলৰেডি কৰাইছো। এনসাৰ হ'ব সৈয়দা আনোৱাৰা তাইমুৰ। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল সৈয়দা আনোৱাৰা তাইমুৰ। নেক্সট কুৱেশ্যন, ৰংঘৰ ইটাৰে কোনে নিৰ্মাণ কৰিছিল? এই কুৱেশ্যনটো মই কৰোৱা নাই বাৰু। ৰংঘৰ ইটাৰে পৰমত্ত সিংহদেৱে নিৰ্মাণ কৰিছিল। নেক্সট কুৱেশ্যন, সংবিধান খচৰা কমিটিৰ অধ্যক্ষ কোন আছিল? এইটো কৰাইছো। সংবিধানৰ খচৰা কমিটিৰ অধ্যক্ষ আছিল, চেয়াৰপাৰসন আছিল বি.আৰ. আম্বেদকাৰ। টেম্পৰাৰী প্ৰেছিডেণ্ট আছিল সচিদানন্দ সিনহা, আৰু পাৰ্মানেণ্ট প্ৰেছিডেণ্ট আছিল ৰাজেন্দ্ৰ প্ৰসাদ। আৰু ৰাজেন্দ্ৰ প্ৰসাদক আমি গান্ধী অফ বিহাৰ বুলিও কোৱা হয়। 1894 চনত 1894 চনত কৃষক বিদ্ৰোহ ক'ত হৈছিল? ক্ষমা কৰিব, পঢ়োতে মোৰ অলপ ভুল হৈ গৈছিল। এনসাৰ হ'ব পাথৰুঘাট। 1894 কৃষক বিদ্ৰোহ পাথৰঘাটত হৈছিল। পাথৰঘাটৰ লগত ৰিলেটেড মই বহুত প্ৰশ্ন দিছোঁ। আৰু ফুলুগুৰি ধাবা কেতিয়া হৈছিল সেইটো বুজাইছোঁ। ইটাখুলিৰ ৰণ, এনেকুৱা ধৰণৰ কুৱেশ্যন মই বহুত ডিছকাছ কৰিছিলোঁ। তো এই কুৱেশ্যনটো অলৰেডি মই ডিছকাছ কৰিছিলোঁ। নেক্সট কুৱেশ্যন, একৰ্ডিং টু 2011 চেঞ্চাছ মষ্ট পপুলাছ কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড, 2011 চনৰ লোকপিয়ল অনুসৰি পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ। এনসাৰ হ'ব চাইনা। এই কুৱেশ্যনটো DHSৰো এক্সাম এটাত এনেকুৱা ধৰণৰ কুৱেশ্যন এটা আহিছিল, অলৰেডি আহি গৈছিল। তো এই কুৱেশ্যনটো মই ডিছকাছ কৰিছিলোঁ, মোৰ মনত আছে যে বহুতে ভাৰত আছিল অপশ্যনত, বহুতে ভাৰত বুলি নিউজত দিছিল মাজতে যে চাইনাক বিট কৰিছে ইণ্ডিয়াই, কিন্তু তেনেকুৱা ধৰণৰ অফিচিয়েল এতিয়ালৈকে একো আপডেট অহা নাই। চ' সেইকাৰণে আমি চাইনা বুলিয়ে টিক কৰিব লাগিব। নেক্সট কুৱেশ্যন, ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন? ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হ'ব ৰাজেন্দ্ৰ প্ৰসাদ, আৰু ৰাজেন্দ্ৰ প্ৰসাদ দেৱক গান্ধী অফ বিহাৰ বুলি কোৱা হয়। কিমান বাৰ মই ডিছকাছ কৰিছোঁ এই কুৱেশ্যনটো। প্ৰথম হোম মিনিষ্টাৰ, প্ৰথম প্ৰেছিডেণ্ট, ভাইচ প্ৰেছিডেণ্ট কোন আছিল? সৰ্বপল্লী ৰাধাকৃষ্ণন, আৰু তেখেত আছিল সৰ্বপল্লী ৰাধাকৃষ্ণন আছিল ছেকেণ্ড প্ৰেছিডেণ্ট অফ ইণ্ডিয়া। নেক্সট কুৱেশ্যন, ষ্টেট ফ্লাৱাৰ অফ আসাম, অসমৰ ৰাজ্যিক ফুল কৰাইছোঁ অলৰেডি। আসাম ষ্টেট ফ্লাৱাৰ, অসমৰ ৰাজ্যিক ফুল হৈছে কপৌ ফুল। আৰু কিমান চনত ৰাজ্যিক ফুল হিচাপে কৰাইছিলোঁ অলৰেডি, সেই কুৱেশ্যনটো মই দিছিলোঁ। নেক্সট কুৱেশ্যন, বিশ্বকাপ ফুটবলত কিমান সময় হাফ টাইম দিয়া হয়?
ফুটবলত টোটেল 90 মিনিট থাকে তো হাফ টাইম দিয়া হ'ব 45 মিনিটত ন তো 45 মিনিটত হাফ টাইম দিয়া হয় নেক্সট কোৱেশ্চন Which of the following is not a district of Barakuli? নিম্নলিখিত কোনটো ৰাজ্য বৰাক উপত্যকাৰ এটা ৰাজ্য নহয় মৰিগাঁও এনসার হ'ব মৰিগাঁও আৰু মৰিগাঁৱত ওয়াইল্ড লাইফ সেঞ্চুৰী আছে পবিতৰা ওয়াইল্ড লাইফ সেঞ্চুৰী নেক্সট কোৱেশ্চন ৰেলেৰে ৰঙিয়াৰ পৰা মৰকংচেলেং যাবলৈ কোনখন ষ্টেচন বা ঠাই পাৰ হৈ যাব লাগিব ক্ষমা কৰিব মোৰ পঢ়োতে অলপ অসুবিধা হৈছিল ক্ষমা কৰিব মোৰ প্ৰনাউন্সিয়েশ্যনত যদি কিবা ভুল হৈছে ইয়াৰে এনসাৰ অপশ্যনত বালিপাৰা দিয়া আছিল তো মোৰ মতে এনসাৰটো বালিপাৰা হ'ব লাগে নেক্সট কোৱেশ্চন মই ফিক্স নহয় কিন্তু বালিপাৰা হ'ব লাগে মেবি নেক্সট কোৱেশ্চন টকিঅ' অলিম্পিকত জেভলিন থ্ৰ'ত সোণৰ পদক কোনে পাইছিল আমি জানো গোল্ডেন বয় নীৰজ চোপ্ৰা অলৰেডি কৰাইছোঁ মই নীৰজ চোপ্ৰাৰ কোৱেশ্চন নেক্সট কোৱেশ্চন তলৰ কোনটো কয়লা খনি আছে অপশ্যনত দিয়া আছিল মাকুম তো মাকুম হ'ব নেক্সট কোৱেশ্চন মাকুমৰ বিষয়ে মই কোৱেশ্চন পঢ়াইছিলোঁ যে লাৰ্জেষ্ট ৰিজাৰ্ভাৰ কোল অসমৰ ক'ত আছে এনেকুৱা ধৰণৰ কোৱেশ্চন কিছুমান ডিছকাছ কৰিছিলোঁ মই নেক্সট কোৱেশ্চন ছুইজাৰলেণ্ড ক'ত অৱস্থিত ছুইজাৰলেণ্ড ইউৰোপত অৱস্থিত নেক্সট কোৱেশ্চন মেচুকা নামৰ ঠাইখন ক'ত অৱস্থিত এই কোৱেশ্চনটো মই কৰোৱা নাই মেচুকা নামৰ ঠাইখন অৰুণাচল প্ৰদেশত অৱস্থিত নেক্সট কোৱেশ্চন কোন ৰাজ্যক সাতভনী জলপ্ৰপাত বুলি কোৱা হয় মেঘালয় এই কোৱেশ্চনটো মই কৰাইছোঁ মেবি কোন ৰাজ্যক সাতভনীৰ জলপ্ৰপাত বুলি কোৱা হয় কাৰেক্ট আনসাৰ হ'ব মেঘালয় নেক্সট কোৱেশ্চন তলৰ কোনটো মৰুভূমি ভাৰতত আছে থৰ মৰুভূমি আমাৰ ভাৰতত আছে পাইক প্ৰথা কোন সম্প্ৰদায়ে পাতে পাইক প্ৰথা কৰাইছোঁ মই পাইক প্ৰথা আমসকলে সম্প্ৰদায়ে পাতে থ্যাংক ইউ এভৰিৱান আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু ধন্যবাদ আমাক ইমানখিনি বিশ্বাস কৰাৰ বাবে আমি যে আপোনালোকক এইখিনি প্ৰশ্ন কমন দিব পাৰিছোঁ বা আমি পঢ়োৱা কুৱেশ্যনখিনি যে প্ৰশ্নত পেপাৰত আহিছে মোৰ চাই খুব ভাল লাগিছে যে ইমান দিনৰ মই কষ্ট কৰাটো আজি সাৰ্থক হৈছে আপোনালোকক যে কিবা দিব পাৰিছোঁ সেইটো খুব ডাঙৰ কথা মোৰ কাৰণে থ্যাংক ইউ এভৰিৱান